ঐ তই ইণ্টাৰভিউ দিয়া নাছিলি নেকি? তোৰ কি চাকৰি নহ'ব নেকি? তোতকৈ সৰুবিলাকে যেতিয়া চাকৰি ল'ব পাৰিছে তই কিয় চাকৰি ল'ব পৰা নাই? সি ইমান বছৰ দৌৰি আছে যেতিয়া তাৰ এতিয়া আৰু ক'ত চাকৰি হ'ব? বিভিন্ন মানুহৰ বিভিন্ন প্ৰশ্ন, হতাশ, ভয় আৰু বহু কিছু কথা, ডিপ্ৰেশ্যন, এনেকুৱা ধৰণৰ কিছুমান কথাৰ সন্মুখীন তোমালোক নিশ্চয় হৈছা বা ময়ো হৈছোঁ। মোকতো এতিয়া পাৰ্চনেলি কিছুমান কথা শ্বেয়াৰ কৰিব নালাগে, তথাপিও কৈছোঁ কাৰণ মই মোৰ ভিডিঅ'ত আজিলৈকে তেনেকুৱা কোনো মিছা কথা কৈ পোৱা নাই। মোক কিছুমান এছাম মানুহে বুলি কৈছোঁ, এনেকুৱা কিছুমান মানুহ আছে মই যাৰ নাম ক'ব নোখোজোঁ, বা সেই তেনেকুৱা সেই এছাম মানুহে মোক এনেকৈ কিছুমানে ভবা হৈছে যে তাৰ এতিয়া আৰু চাকৰি নহয়। বা যেতিয়া মই ইণ্টাৰভিউ দি আছিলোঁ তেতিয়া মোক বহুতে ভাবিছিলে, যা বহুত ইণ্টাৰভিউ মই পাছো কৰিছিলোঁ, হয়তো ক'ৰবাত মেৰিটত নাহে, ক'ৰবাত জইনিং কেঞ্চেল হৈছে, বা ক'ৰবাত হয়তো মই ৰিটাৰ্ণ দিব পৰা নাই অকণমান অকণমান মাৰ্কৰ কাৰণে। যেতিয়া মই ইণ্টাৰভিউ ৰিলেটেড এই বস্তুটোৰ প্ৰতি সোমাইছিলোঁ তেতিয়া মোক হয়তো বহুতে ভাবিছিলে যে তাৰ চাকৰি হ'ব, বা আমুক ঘৰৰ আমুক ল'ৰাটো এইবাৰ বহুত ভাল নাম কৰিব, তাৰ চাকৰি হ'ব। কিন্তু ভিতৰি ভিতৰি বহুত হিংসা কৰে, কিন্তু আমাৰ মুখে বহুত ভাল প্ৰকাশ কৰি দেখুৱাই যে তোৰ চাকৰিটো হ'ব, তোৰ চাকৰিটো হোৱাটোৱে আমি বিচাৰিছোঁ। কিন্তু তোমালোকৰ এনেকুৱা কিছুমান কথাৰ সন্মুখীন হৈছা নিশ্চয় হ'বাই। আৰু যেতিয়া তুমি এটা ইণ্টাৰভিউ দি থাকিবা, সেই ইণ্টাৰভিউ দিয়াৰ সময়ত তোমালোকক কোনো নুসোধে যে তই ইণ্টাৰভিউ দিছ নেকি, তই ইণ্টাৰভিউ দিওঁতে কেতিয়াবা কষ্ট পাইছ নেকি, বা কিবা বস্তু অভাৱ হৈছে নেকি, দৌৰিবলৈ তোক কি জোতা এযোৰ লাগে নেকি, বা তেনেকুৱা ধৰণৰ কথা তোমাক কেতিয়াও নুসোধে। যেতিয়া তুমি ইণ্টাৰভিউত ছিলেকশ্যন পাবা, যেতিয়া তুমি কোনোবা এটা মানে ছিলেকশ্যন ষ্টেপ বাই ষ্টেপ যেতিয়া তুমি পাছ কৰি গৈ থাকিবা ইণ্টাৰভিউত, তেতিয়া তোমাক হয়তো সুধিব বা জানিব বিচাৰিব যে আমুকৰ ঘৰৰ আমুকৰ ল'ৰাটোৱে কিবা চাকৰি পাইছে নেকি। মানুহৰ আগত তোমাক ঠিকেই ভালেই দেখুৱাব, মানে ইয়াৰ চাকৰিটো হৈছে আমি ভালেই পাইছোঁ, কিন্তু ভিতৰি ভিতৰি বহুত হিংসা কৰে, তোমালোকে নিশ্চয় গম পাইছা। আৰু এতিয়া এনেকুৱা কিছুমান কথা ক'ম, তোমালোকে মন কৰিবা, একলাখ চাকৰি যিহেতু প্ৰায় সমাপ্ত হোৱাৰ দিশে গৈ আছে, আৰু যি এতিয়া ডিচেম্বৰ 2022 বৰ্ষৰ ডিচেম্বৰ মাহতে আমাক CM ছাৰে এটা কথা কৈছিলে, তোমালোকে মন কৰিবা যে 10,000 চাকৰি ওলাব ডিচেম্বৰ মাহত কৈছিলে। 2022 বৰ্ষৰ ডিচেম্বৰ মাহত CM ছাৰে কৈছিলে যে 10,000 চাকৰি ওলাব, তাত থাকিব APDCLৰ 5,000 আৰু ফৰেষ্ট বিভাগত থাকিব 5,000। সেই কথাষাৰ জানো সম্পূৰ্ণ শুদ্ধ বাক্য কৈছিল, বাক্যশাৰী হয়তো শুদ্ধশাৰীয়ে কৈছিল, কিন্তু তেওঁ কামখিনি জানো সম্পূৰ্ণভাৱে কৰি দেখাব পাৰিলে, নিশ্চয় নোৱাৰিলে। APDCLত ক'ত 5,000 পোষ্ট ওলালে, নিশ্চয় নোলালে। আৰু এতিয়া একলাখ চাকৰিটো যিহেতু সম্পূৰ্ণ হোৱাৰ দিশে গৈ আছে, আৰু এতিয়া CM ছাৰে কৈছিলে 1 জুনৰ পৰা নতুনকৈ যিখিনি ভেকেঞ্চি খালী হৈছে সেইখিনি ভেকেঞ্চি কাম কৰিম, কিন্তু 1 জুনটো বাদ দি পেলাই আকৌ প্ৰায় 10 দিনমানৰ আগত কৈ দিলে আমি জুলাই মাহৰ ফাৰ্ষ্ট উইকৰ পৰা 10,000 চাকৰি ভেকেঞ্চি কাম কৰি দিম। সেই 10,000 চাকৰি যে ওলাব সেইটো তোমালোকে বিশ্বাস কৰা নাই, বা হয়ো ময়ো হয়তো ইউটিউবত বহুকেইটা ভিডিঅ' বনাইছোঁ 10,000 চাকৰিৰ ভিতৰত আমুক আমুক ডিপাৰ্টমেণ্টত পোষ্ট ওলাব, কিন্তু যিখিনি ভেকেঞ্চিক লৈ মই ভিডিঅ' বনাইছোঁ সেইখিনি আহিবলগীয়া ভেকেঞ্চি। কামাণ্ড বেটেলিয়নৰ 4টা ডিপাৰ্টমেণ্ট খালী হৈ আছে, সেই 4টা ভেকেঞ্চি নিশ্চয় আহিব লাগিব, মানে 4টা যিহেতু বেটেলিয়ন আছে। অসম পুলিচৰ কিছু ক্ষেত্ৰত ভেকেঞ্চি যিহেতু খালী হৈ আছে, বা সেইখিনি ভেকেঞ্চিও যিহেতু আহিবলগীয়া, গতিকে আহিবলগীয়া ভেকেঞ্চিখিনি দিলে বা আহিলে আমাক নিশ্চয় ভাল লাগে। কিন্তু তোমালোকে জুলাই মাহত সঠিকটো গম পাবা ভেকেঞ্চি আহিব নে নাহে, চিয়'ৰ 100% ভেকেঞ্চি আহিব, কিন্তু কোনটো ডিপাৰ্টমেণ্টত কিমান হাজাৰ ভেকেঞ্চি আহিব সেইটো এতিয়ালৈকে গম পোৱা নাযাব। এতিয়া মোৰ আজিৰ এই ভিডিঅ'টো এনেকুৱা কিছুমান টপিকত সোমাই পৰিল যে কিছুমান পাৰ্চনেলি কথাও শ্বেয়াৰ কৰিলোঁ ফাৰ্ষ্ট অপেনিঙত, বা লাষ্টত মই 10,000 চাকৰিৰ বিষয়ে মই ক'লোঁ। তোমালোকৰ মনত প্ৰশ্ন হৈছে যে সেই 10,000 চাকৰিৰ ভিতৰত কোনবোৰ আহিব, আহিবলগীয়া ভেকেঞ্চিসমূহ নিশ্চয় আহিব, তাত কামাণ্ড, অসম পুলিচ, APDCLয়ে হওক বা অন্যান্য এগ্ৰিকালচাৰ শিক্ষা ডিপাৰ্টমেণ্টৰ বহুকেইটা ডিপাৰ্টমেণ্টৰে পোষ্ট আহিব সেই 10,000 চাকৰিৰ ভিতৰতে। গতিকে তোমালোকক যিসকলে ডিমটিভেট দিয়ে, বা যিসকলে তোমালোকৰ চাকৰি হোৱাটো নিবিচাৰে, বা যিসকলে তোমাক মানে বেয়া হোৱাটোৱে বিচাৰিছে একচুৱেলি, গতিকে সেইসকলক তোমালোকে উত্তৰ দিবৰ কাৰণে সেই 10,000 চাকৰিত যাতে এটা তোমালোকে ডিপাৰ্টমেণ্টত, যিকোনো এটা ডিপাৰ্টমেণ্টত যাতে তোমালোকে ছিলেকশ্যন ল'ব পাৰা, সেইটোৰ প্ৰতি আজি বৰ্তমান এই সময়ৰ পৰা তোমালোকে চেষ্টা কৰি ৰাখা। ফিজিকেলি ক্ষেত্ৰত যদি চাকৰি ল'ব বিচাৰিছা তেনেহ'লে ৰানিং কৰি থাকা, যদি তোমালোকে শিক্ষা হত্যাৰে যদি চাকৰি ল'ব বিচাৰিছা তেনেহ'লে তোমালোকে এতিয়াৰ পৰা পঢ়ি থাকা, ষ্টেটেই হওক লাগিলে বা চেণ্ট্ৰেলেই হওক, যিকোনো ক্ষেত্ৰতে তোমালোকে পঢ়ি থাকা। গতিকে মই সেইসকলক কৈছোঁ যিসকলে চাকৰিটো হোৱাটো নিবিচাৰে, মই সেই কেণ্ডিডেটসকলক কৈছোঁ যিসকলে নিবিচাৰে আৰু যিসকলে চাকৰিটো মনে প্ৰাণে বিচাৰে, তোমালোকে কষ্ট কৰি থাকা, সেই চাকৰি নিবিচৰা মানুহখিনিক তোমালোকে দেখুৱাই দিয়া। ভেকেঞ্চি আহি আছে, আহি থাকিব, তোমালোকে চেষ্টা চলাই থাকা। 10,000 ভেকেঞ্চি আহিছে জুলাই মাহত, আৰু সেই কথাষাৰ কেৱল মই কোৱা নহয়, CM ছাৰে কৈছিলে যে জুলাই মাহত 10,000 ভেকেঞ্চি আহি আছে, তাত বহুকেইটা ডিপাৰ্টমেণ্টৰ ভেকেঞ্চি আহিব। গতিকে তোমালোকে সকলো ফালৰ পৰা প্ৰেক্টিছ চলাই থাকা, আনৰ কথা নাভাবিবা, যিহেতু
জীৱনটো নিজৰ নিজে কষ্ট কৰি আছো নিজে চলাই থাকিব লাগিব আনৰ কথা ভাবি একো লাভ নাই কোনোবা খাইছে বইছে সেইবিলাক কথা ভাবি একো লাভ নাই গতিকে নিজৰ পাৰ্চনেল লাইফটো নিজে চেষ্টা কৰিব লাগিব সৰুৰ পৰা ডাঙৰ হৈছোঁ নিজৰ মা দেউতা যিহেতুৱে চলাই আছে নিজৰ মা দেউতা ঘটনাই যিহেতু সকলোখিনি খাই আছোঁ গতিকে এতিয়া যিহেতু ডাঙৰ হৈছোঁ বা বুজা হৈছোঁ তোমালোকৰ নিশ্চয় বুজা হৈছা গতিকে নিজক সৃষ্টি কৰা কেনেকৈ চাকৰি এটা ল'ব পাৰোঁ সেইটোৰ প্ৰতি ধান্দা ৰাখা আনৰ কথা বাদ দিয়া কষ্ট কৰা চাকৰি লোৱা সেই বেয়া মানুহখিনিক তোমালোকে দেখুৱাই দিয়া যে আজি মই আমুক এটা ডিপাৰ্টমেণ্টত ছিলেকশ্যন পালোঁ তুমি মুখে কৈ দেখুৱাব নালাগে তোমাৰ কামৰ জৰিয়তে তোমাৰ যোগ্যতাৰ জৰিয়তে তেওঁলোকক দেখুৱাই দিয়া বাকী ধন্যবাদ তোমালোকক মোৰ আজি ইনফৰ্মেটিভ ভিডিঅ'সমূহ তোমালোকৰ অলপ আগত কিছু কথা মোৰ পাৰ্চনেলি শ্বেয়াৰ কৰিলোঁ বা 10,000 ভেকেঞ্চিৰ বিষয়ে কিছু কথা শ্বেয়াৰ কৰিলোঁ আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰিৰ ৰিলেটেড ভিডিঅ'সমূহ দি থাকিম তাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ধন্যবাদ।